গুৱাহাটীৰ দিছপুৰ প্ৰেছ ক্লাবত সদৌ কুচৰাজপংখী সন্মিলনীৰ এক সংবাদ মেল অনুষ্ঠিত হয়। সংবাদ মেলৰ মূল কাৰণ হৈছে সদৌ কুচৰাজপংখী সন্মিলনীৰ স্বস্বীকৃত সভাপতি শ্ৰী প্ৰণৱ নাৰায়ণ দেৱৰ বিৰুদ্ধে আদালতত গোচৰ ৰুজু। সদৌ কুচৰাজপংখী মহিলা সন্মিলনীৰ ৰাজ্যিক সভানেত্ৰী শ্ৰীযুতা চন্দা সিংহ তালুকদাৰ, সদৌ কুচৰাজপংখী যুৱ ছাত্ৰ সন্মিলনীৰ সাধাৰণ সম্পাদক শ্ৰী দেৱাঞ্জন তালুকদাৰকে প্ৰমুখ্য কৰি অন্যান্য প্ৰতিনিধিবৰ্গক তেওঁ উচ্ছৃংখল তথা শাৰীৰিকভাৱে অপদস্থ কৰাৰ এক গোচৰ ৰুজু কৰিছে সদৌ কুচৰাজপংখী সন্মিলনী সন্থাই। বিধান সুৰক্ষা সমিতিৰ ফালৰ পৰা যিটো কেছ প্ৰণৱ নাৰায়ণ দেৱৰ ওপৰত কৰা হৈছে, যিখন অসাংবিধানিক সমিতি গঠন কৰা হ'ল, সভা ভংগৰ পিছত এককভাৱে দিলীপ বৰা যিজন তেওঁ আমাৰ অস্থায়ী সভাপতি আছিল, তেওঁ নিজেই নিজ পৰিকল্পনাৰে আৰু এওঁৰ প্ৰৰোচনাত এখন কমিটি গঠন কৰা হৈছিল আৰু সেই কমিটিখনৰ অৰ্ধসমাপ্ত হেৰিত আমাৰ মানুহবিলাক পলাই গুচি আহিল, খোৱা লোৱাও নকৰিলে। এনেকুৱা পৰিৱেশত গোটেই অসম ঘূৰি আমি এটা অসমৰ জিলাসমূহৰ নিৰ্দেশক্ৰমে আমি এখন আমি সমিতি গঠন কৰিলোঁ, সংবিধান সুৰক্ষা সমিতি। এই সংবিধান সুৰক্ষা সমিতিৰ এখেত সভাপতি আৰু এনেকৈ আৰু বাকী বিষয়ববীয়াবিলাক আছে। আমাৰ এতিয়া যিহেতু কেছটো কৰা হ'ল, এই কেছটোত আমি কিছুমান নিৰ্দেশাৱলী আমি কোৰ্টত আমি সংবিধানখনৰ অনুযায়ী আমি তেওঁক মাননীয় আদালতত আমি তেওঁক হেৰি কৰিছোঁ, পেছ কৰিছোঁ। সেই অনুযায়ী এতিয়া আদালতে লৈছে কেছটো আৰু এটা শুনানি হৈ গ'ল আৰু এটা শুনানি এতিয়া তেওঁলৈ চামন জাৰি কৰিছে, সেইমতে হ'ব। আমাৰ সন্মিলনীৰ যিটো ৰাজনৈতিক চৰিত্ৰ, সেই ৰাজনৈতিক চৰিত্ৰটো আমাৰ ভংগ হৈছে এইবাৰ আমাৰ ভেগাঁও অধিৱেশনৰ সম্পৰ্কিত। তাত আপোনাৰ আমাৰ যিজন সভাপতি নিৰ্বাচিত হ'ল, মানে প্ৰক্ৰিয়াটো খুবেই মানে খামখিয়ালিৰ মাজেদি হৈছে। কিন্তু কথা হ'ল কি, তেওঁ যিজন ব্যক্তি হ'ল প্ৰণৱ নাৰায়ণ দেৱ, তেওঁ বিজেপিৰ এজন এক্সিকিউটিভ মেম্বাৰ আৰু তেওঁ আপোনাৰ নিৰ্বাচন সম্পৰ্কীয় যিটো বিধানসভাৰ হেৰি আছিলে তাত তেওঁ পেনেলিষ্ট আছিল। গতিকে আমাৰ সংবিধানৰ 29ক আপোনাৰ এটা দফা আছে, সেই দফাত আপোনাৰ আমাক কোৱা হৈ আছে যে আমাৰ যিসকল ব্যক্তি সক্ৰিয়ভাৱে ৰাজনীতিৰ লগত জড়িত হৈ আছে তেওঁলোকে ৰাজ্যিক সন্মিলনীৰ অথবা জিলা সন্মিলনীৰ কোনো বিষয়বাদ ল'ব নোৱাৰিব। কিন্তু তেওঁ ৰাজনীতিৰ লগত একেবাৰে টোটেলি তেওঁ জড়িত, তেওঁ এক্সিকিউটিভ মেম্বাৰ বিজেপিৰ, তেওঁ পেনেলিষ্ট। গতিকে তেওঁ যিটো প্ৰক্ৰিয়াৰে তেওঁ হ'বলৈ গ'ল বা যিটো প্ৰক্ৰিয়াৰে তেওঁ হ'ল, তেওঁ এই 29ক ভাইলেশ্যন কৰিছে। তাৰ ওপৰঞ্চি তেওঁ 2018তহে আমাৰ সন্মিলনীত অন্তৰ্ভুক্ত হৈছিল। কিন্তু খত আমাৰ কোৱা আছে ৰাজ্যিক সন্মিলনীৰ বিষয়ববীয়া হ'বলৈ হ'লে কমেও 10 বছৰ সন্মিলনীৰ লগত জড়িত আৰু তাৰে 5 বছৰ ৰাজ্যিক সন্মিলনীৰ লগত জড়িত থকা ব্যক্তিয়েহে সন্মিলনীৰ বিষয়বাদ ল'ব পাৰিব। গতিকে সেইটোও তেওঁ ফুলফিল হোৱা নাই। প্ৰণৱ নাৰায়ণ দেৱৰ সেই দফাটো ক 29ক দফাটো তেওঁ ফুলফিল কৰিব পৰা নাই। ভিডিঅ' জাৰ্নেলিষ্ট মিনময় সৈতে সুমি শৰ্মা, ৰিপৰ্ট নিউজ নেটৱৰ্ক।